জামিৰা ধমলগাঁওবাসী ৰাইজে পৰম্পৰাগতভাৱে প্ৰতি দুই বছৰৰ মূৰে মূৰে তেখেতলোকৰ যি পৌৰাণিক যি নৃত্য এই বহুৱা নাচ বা নৃত্য আয়োজন কৰি আহিছে। অৱশ্যে এইবাৰ তেখেতলোকে চাৰি বছৰৰ মূৰতহে আয়োজন কৰিব পাৰিছে। যোৱা দুটা বছৰ কৰোণা হোৱাৰ বাবে মাজত গেপ পৰি গ'ল, গতিকে চাৰি বছৰৰ মূৰত এই অনুষ্ঠানটো পুনৰ হোৱাত আমি যথেষ্ট আনন্দিত হৈছোঁ আৰু এই ক্ষেত্ৰত গাঁওখনৰ যুৱবন্ধুসকলে উদ্যোগ লোৱাৰ বাবে মই তেখেতলোকৰ কামৰ প্ৰশংসা কৰিছোঁ। আৰু খুব দৰকাৰ আছে যে অসমত বাস কৰা বা আমাৰ পৃথিৱীখনত বাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত নিজৰ জাতিটোক বা জনগোষ্ঠীটোক এটা সুকীয়া মৰ্যাদাৰে ৰাখিবলৈ হ'লে নিজৰ কৃষ্টি সংস্কৃতি ভাষা সাজ পাৰ কাপোৰ কানি ইত্যাদি সকলোখিনি এটা ইউনিকভাৱে আমি বজাই ৰখাটো খুব প্ৰয়োজনীয়। আৰু এই ক্ষেত্ৰত সোণোৱাল কছাৰীসকল কিছু আগবঢ়া, তেখেতলোকে নিজৰ সংস্কৃতিক ৰাখিবৰ কাৰণে যথেষ্ট প্ৰয়াগ প্ৰযত্ন কৰি আহিছে। মই ভাবোঁ যে এই প্ৰচেষ্টা অব্যাহত ৰাখক। তেখেতলোকৰ হুগ্ৰা নৃত্য, লেচেৰি নৃত্য, বহুৱা নৃত্য ইত্যাদি অনেক গজাই পূজাকে ধৰি বিভিন্ন ধৰণৰ পূজা পাৰ্বণ তেখেতলোকৰ আছে। এইখিনি গোটেই কামখিনিয়েই খুব আধ্যাত্মিক আৰু ধৰ্মীয়ভাৱে ই জড়িত হৈ থকা বিষয়। গতিকে ইয়াৰ পৰা এইটোৱেই বুজা যায় যে সোণোৱাল কছাৰীসকল আচলতে শৈৱধৰ্মী লোক আছিল আৰু তেখেতলোকে পৰম্পৰাগতভাৱে ঈশ্বৰৰ প্ৰতি খুব আস্থাশীল এটা জাতি আৰু তেখেতলোকে পৰম্পৰাগতভাৱে এই নিয়ম যি পালন কৰি আহিছে এতিয়াও তেখেতলোকে ধৰি ৰাখিছে। এতিয়াও বহুৱা নাচৰ সময়ত গাত ব্যৱহাৰ কৰা কলপাতখন কোনো আধুনিক সাজ পোছাকে তাক কাঢ়ি ল'ব পৰা নাই।